Hi, hello friends. Myself deepjyoti roy aru swagatam korisu apnalokok deepjyoti art channel lo aji moi apnalokok dekhom bahut easy processor orange duta korwa aru tar majot yat thakibo leafor layer thakibo main amar kam tu hol leafor layer uporote so akha korisu apnaloke video tu last loke sabo to aji amar requirement color hol shadow green canvas yellow lemon yellow aru black aru baki orange or babe lagibo canvas yellow tar pisot jontu scarlet red thake hetu amar poison hobo to akha korisu apnaloke last loke thakibo enuko ami first layer tu mara pasot ami akko lip bur draw korim aru lip tu draw kara pasot akko ta upor second layer marim second layer tu layer tu belek system ot hobo ami junkon draw korim hekon portion bad di baki bur dark kori di so sai thakok video tu তো এতিয়া মই yellow mix করা না ইয়াত ডাইরেক্ট মই গ্রিন কালার ইউজ কৰিছো কালারটো মারি বলে আৰু জুম কোন পৰচনৰ লকে ড্ৰ কৰিছিল হেকন পৰচনৰ লকে দিম নহলে ফিনিশিং বেয়া হৈ যাব পাছত দেখিবলৈ বেয়া লাগে আমি এনক কৰি আৰু চাৰি পাঁচটা লেয়াৰ মাৰিব পাৰো কিন্তু মই ইয়াত দুটা নে তিনিটা মান লেয়াৰ মাৰিহে দেখাম আৰু আপোনালোকে পাৰিলে আৰু লেয়াৰ দিব পাৰে তেতিয়া দেখিবলৈ আৰু ভাল লাগিব আৰু বহুত ৰিয়েলিষ্টিক টাইপো লাগিব তো এনেক কৰি ডার্ক কৰি কৰি গৈ থাকিব লাগিব আপোনালোকে যোনটো ড্ৰ কৰিব তাৰ পাছত নেক্সট ড্ৰটো কৰিলে হল এনেক কৰিব লাগিব এবোৰ লেয়াৰ কমপ্লিট হোৱাৰ পাছত আমি তাৰপিছত কৰিব লাগিব গেম্বোস yellow এণ্ড যোনটো গ্ৰীন আছে এটো দি আমি হাইলাইট কৰিব লাগিব যোনটো পৰচনত আমি গেম্বোস yellow মাৰিব লাগিব এখন জায়গাত গেম্বোস yellow প্লাছ অলপ গ্ৰীন মিক্স কৰি মাৰিম আৰু যোনটো পৰচন আমাৰ গ্ৰীন মিক্স কৰি মাৰিব লাগিব হেটো পৰচনত গ্ৰীন কালৰ ইউজ কৰিম আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে
আৰু লাইক সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবলৈ থ্যাংকস ফর ওয়াচিং।